हेलो फ्रेंड्स की खबर আপোনালোকৰ আশা কৰো সকলো ভালে আছে আজি মই লৈছো পুদিনা পাত দি বনোৱা মটন ৰেচিপি থাম্বনেল দেখি গম পাইছে আৰু এনে ধৰণে বনাই খাইছে নাই বাৰু যদিহে খোৱা নাই এবাৰ খাই চাবচোন সাধাৰণতে আমি বনালে যেনেকুৱা হয় টেষ্টটো অকনমান বেলেগ হয় যেহেতু পুদিনাৰ পাত দিয়া হয় আৰু কেতিয়াবা মটন বনোৱাৰ পাছতো মটনৰ গোন্ধটো অকনমান থাকি যায় কিন্তু পুদিনা পাত দিলে সেই গোন্ধটো একেবাৰে নাথাকে আপোনালোকে যদিহে এদৰে বনাই খোৱা নাই তেন্তে মোৰ এই ৰেচিপিটো চাই এবাৰ বনাই খাই চাব খাবলৈ কিন্তু ভাল হয় এতিয়া মই কি বস্তু লৈছো চাই লওক মই মাংস আধা কেজি লৈছো আৰু পিয়াজ ডাঙৰ সাইজৰ 5টা পাতলা পাতলা কৰি কাটি লৈছো আৰু দৈ লৈছো দৈখিনি মিঠা নহয় প্লেন দৈ লৈছো আৰু আদা নহৰু আৰু দুটা জলকীয়া একেলগে মিক্সিত মাৰি পেষ্ট বনাই ললো এটা মাংসখিনি প্ৰথমে মেৰিনেট কৰি লম তাৰ কাৰণে মই গুটেখিনি আদা নহৰু পেষ্ট দি দিছো ইয়াতে আৰু পিয়াজৰ আধাটো ইয়াতে দি দিম মেৰিনেট কৰোতে মই ইয়াতে আধা কেজি মাংসৰ জুখটো দেখুৱাইছো আপোনালোকে কিমান পৰিমাণৰ মাংস লয় সেই অনুযায়ী বস্তুবোৰ দি যাব আৰু দৈটো মই প্লেন দৈ দিছো মিঠা দৈটো যদি দিয়া হয় নহয় মাংসখিনি বেছি মিঠা মিঠা হৈ যায় কিছুমানে বাৰু তেনেকৈ খাই ভাল পায় আমি মানে ইমানটা ভাল নাপাওঁ বেছি মিঠা হলে সেইকাৰণে প্লেন দৈটো লৈছো আপোনালোকে ঘৰতে বনোৱা দৈ লব পাৰে নতুবা বজাৰতো পোৱা যায় প্লেন দৈ কিনিবৰ কাৰণে আৰু পুদিনাৰ পাতখিনি মই এদৰে মিহি মিহিকে কাটি দিছো আপুনি মিক্সিত মাৰি পেষ্ট বনাইও দিব পাৰে কিন্তু আৰু কেঁচা মিঠাতেল দি দিছো মই 3 চামুচ কেঁচা মিঠাতেলটো দিলে ফ্লেভাৰটো ধুনীয়া আহে তাৰ পিছত মই দি দিছো ধনিয়া গুৰি 2 চামুচ সৰু চামুচে জিৰা গুৰি 2 চামুচ এচামুচ ৰেড চিলি পাউডাৰ আৰু সৰু চামুচে এচামুচ গোটা জিৰা আৰু দি দিম হালধি যিমানখিনি প্ৰয়োজন সেই অনুযায়ী হালধি দি ললো এতিয়া আটাইখিনি মই ভালদৰে হানি দিম আপুনি চামুচেদিও মিক্স কৰিব পাৰে নতুবা হাতেদিও কৰিব পাৰে কিন্তু হাতেদি কৰিলে বেছি ভালদৰে গোটেইখিনি মিক্স হৈ যায় আটাইখিনি ভালদৰে মিক্স কৰি ললো এতিয়া 1 ঘণ্টাৰ বাবে মই মেৰিনেট হ'বৰ বাবে ফ্ৰিজত ৰাখি দিম মাংসখিনি মেৰিনেট হোৱাৰ পাছত মই কেৰাহী গৰম কৰি মিঠাতেল দি দিছো তেল আপুনি কম বেছি কৰিব পাৰে তাৰ পিছত ইয়াতে মই গোটা মছলা কেটা দি দিছো গৰম মছলা মই লৈছো লং ইলাচি দালচেনি আৰু গোটা জালুক তেলত দি দিলো গেছটো কিন্তু কম কৰি ৰাখিব নহলে পটককে জ্বলি যায় তাৰ পাছত মই পিয়াজখিনি দি দিলো পিয়াজখিনি এতিয়া মই ভালদৰে ফ্ৰাই হোৱালৈকে ভাজি থাকিম গেছটো মিডিয়াম ফ্লেমতে ৰাখিছো পিয়াজখিনি ধুনীয়াকৈ গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ভাজি ললো এতিয়া মেৰিনেট কৰি ৰখা মাংসখিনি মই দি দিলো দি এতিয়া ভালদৰে লৰাই দিম আৰু ইয়াতে মই প্ৰয়োজন অনুসৰি নিমখো দিলো নিমখ দিয়াটো কিন্তু দেখুৱা নহল এতিয়া গেছটো মই অকনমান বঢ়াই দিছো মিডিয়াম টু হাই ফ্লেমত ৰাখিছো যেহেতু পানী ওলাইছে মাংসৰ পৰা দৈ দিয়া হৈছিল মেৰিনেট কৰোতে পিয়াজ আৰু মাংসটো পানী থাকে এতিয়া ভালদৰে পানীখিনি শুকুৱালৈকে আৰু মাংসই যেতিয়া তেল এৰিব ইমানখিনিলৈকে আমি ভাজি থাকিব লাগিব মাংসখিনি মাংসখিনি ভজা হৈছে আৰু প্ৰায় এয়া চাওক পানীখিনি শুকাই গ'ল আৰু ধুনীয়াকৈ তেল বিৰিঙি আহিছে এতিয়া মই পানী গৰম কৰি ৰাখিছিলো উতলা গৰম পানী কৰি ৰাখিছিলো মাংসতে দি দিম পানী অলপ বেছিকৈ দিব লাগিব যিহেতু মাংসখিনি সিজিবলৈ টাইম লাগিব আৰু মই কেৰাহীতে বনাইছো কুকাৰত নিদু আপুনি কুকাৰটো দিব পাৰে এতিয়া পানী দিয়াৰ পিছত আপুনি কুকাৰত দি দিব পাৰে কেৰাহীত বনালে কিন্তু 1 ঘণ্টাৰ পৰা 1.5 ঘণ্টামান লাগে সিজুতে আপুনি যদিহে সোনকালে বনাব বিচাৰে তেন্তে কুকাৰত দি দিব পাৰে কুকাৰত 4টা মান হুইছেল আহিলে ধুনীয়াকৈ হৈ যায় মাংসখিনি উতলি থাকোতে ইয়াতে মই এতিয়া মিট মছলা দি দিছো এচামুচৰ জোখৰ দিছো আৰু মই ইয়াতে এভাৰেষ্টৰ মিট মছলা ব্যৱহাৰ কৰিছো আপুনি যেটো ব্যৱহাৰ কৰে যেটো ভাল পায় হেতু দি লব তাৰ পিছত ভালদৰে আকৌ লৰাই দিছো লৰাই ঢাকি ৰাখি দিম আৰু 15 মিনিট মানৰ পিছত মাংস সিজি যাব আৰু মাংসখিনি আপুনি গ্ৰেভিটো কিমান ৰাখে হেতু আপুনি নিজে চাই লব খুব বেছি পনিয়া হলেও কিন্তু খাবলৈ বেয়া হয় সেইকাৰণে মই বেছি পানী নাৰাখো পানীটো অলপ শুকুৱাই দিছো আৰু একেবাৰে শেষত মই মান ধনিয়া কাটি দি দিছো আপুনি ইয়াতে কচুৰি মেথিও দিব পাৰে নতুবা ধনিয়াও দিব পাৰে মান ধনিয়া দিলে তাৰ গোন্ধটো বৰ ধুনীয়া লাগে সেইকাৰণে মই মান ধনিয়া দি দিছো এবাৰ লৰাই গেছটো অফ কৰি ৰাখি দিলো আৰু আজিৰ এই ৰেচিপিটো আপোনালোকে চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব আৰু যদিহে মোৰ পেজটো এতিয়ালৈকে ফলো কৰা নাই তেন্তে প্লিজ পেজটো ফলো কৰিবলৈ নাপাহৰিব লগতে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব যাতে মই যেতিয়াই নতুন ভিডিঅ আপলোড দিওঁ তাৰ নটিফিকেশন পায় তেন্তে আজিলৈ আমি পুনৰ লগ পাম নতুন ভিডিঅ' হৈতে বাই বাই